হেল্ল' ফ্ৰেণ্ডছ, মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। মই আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিব ওলাইছোঁ মোৰ আলু খেতিখিনিৰ বিষয়ে। মোৰ আলু খেতিখিনি কেনেকুৱা হৈছে বা ইয়াক মই কেনেকৈ ৰুইছোঁ, কেনেকুৱা বীজ ৰুইছোঁ আৰু মানে কিমান দিন আগতে ৰুইছোঁ সেইখিনিও মই আপোনালোকক এই ভিডিঅ'টোত শ্বেয়াৰ কৰিম। আমি সাধাৰণতে ফেব্ৰুৱাৰী মাহৰ শেষৰ ফালেহে উঠাওঁ, কিন্তু এইবাৰ সোনকালে উঠাবলগীয়া হ'ল কাৰণ বতৰৰ কাৰণে। যিহেতু এইবাৰ জানুৱাৰী মাহৰ মাজভাগৰ পৰা একদম বৰষুণ পৰি থাকিল একেৰাহে, আৰু একেৰাহে এনেকৈ বৰষুণ পৰি থকাৰ কাৰণে আলু খেতিখিনিৰ বহুত ক্ষতি হ'ল। কাৰণ মাটিখিনি একদম জেপজেপীয়া হৈ গ'ল আৰু লগতে ইয়াৰ যিটো পাত পচা বেমাৰ হয় সেই পাত পচা বেমাৰটো ধৰিলে আৰু সেইকাৰণে গছখিনি বেয়া হৈ গ'ল। আৰু যিহেতু আলুখিনিও নষ্ট হৈ যাব, মাটিখিনি একেবাৰে জেপজেপীয়া হৈ থাকিল, সেইকাৰণে মই এইখিনি উঠাই দিলোঁ। আৰু মাটিখিনি মই বহুত বালি দিছিলোঁ এইবাৰ, কিন্তু তথাপিতো যিহেতু মাটিটো অলপ নামনি টাইপৰ হয় সেইকাৰণে মানে ইয়াত পানী অলপ থাকি গ'ল। কিন্তু যিবিলাকৰ মানে অলপ মাটিবিলাক ওখ ঠাইত হয় সিহঁতৰ চাগে মানে আলু খেতিত থাকিলে, কিন্তু মোৰ এইবাৰ নাথাকিলে আৰু মানে মৰি গ'ল, সেইকাৰণে মই উঠাবলগীয়া হ'ল। আৰু একেবাৰে বেয়া ফল পোৱা নাই, মোটামুটি ভালেই হৈছে ফলখিনি। যিখিনি মই উঠাইছোঁ সেইখিনি মোটামুটি ভালেই হৈছে। এয়া চাওক এনেকুৱা হৈছে আলুবিলাক। আগতে গছখিনি মৰিলে যদিও তথাপিতো আলু মানে ভালেখিনি পাইছোঁ, অলপ পৰিমাণত কম হৈছে যোৱাবাৰৰ তুলনাত। আৰু যোৱাবাৰৰ ভিডিঅ'টো যদি আপোনালোকে চাব বিচাৰে তেতিয়া মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম, আপোনালোকে সেই ভিডিঅ'টো চাই ল'ব। এতিয়া মই আপোনালোকক দেখুৱাম এই আলুখিনি মই কেনেকৈ ৰুইছিলোঁ। আৰু এই আলুখিনি নৱেম্বৰ মাহৰ মাজভাগত ৰুইছিলোঁ। প্ৰথমতে মই এনেকৈ মাটিখিনি চহাই তাৰপিছত তাৰ ওপৰত এনেকৈ লাইন বনাই লৈছিলোঁ, আৰু সেই লাইনখিনিত যিখিনি দ হয় সেই তাত মই মানে শুকান গোবৰ দি লৈছিলোঁ, আৰু শুকান গোবৰৰ মাটিখিনি মিক্স কৰি মই আলুখিনি ৰুইছিলোঁ। আলু খেতিৰ মাটিখিনি সাধাৰণতে বহুত চহোৱা হ'ব লাগে, মানে মাটিখিনি ভুৰভুৰীয়া হ'ব লাগে, তেতিয়াহ'লে আলু খেতি ভাল হয়। আৰু আলু খেতি কৰিবৰ কাৰণে অলপ মাটিটো বালিচহীয়া হ'ব লাগে, সেইকাৰণে মই ইয়াত মানে মাটিটো মোৰ তেনেকুৱা বালিচহীয়া নহয়, সেইকাৰণে বালি দি লৈছোঁ। আৰু এতিয়া মই আলুখিনি কেনেকুৱা বীজ লৈছোঁ সেইখিনি দেখুৱাম। আলু মানে ৰুবৰ কাৰণে মই এনেকুৱা বীজ লৈছিলোঁ, আৰু ইয়াৰ মানে গজালিবিলাক এনেকুৱা, যিটো লোকেল আলুৰ বীজ হয় এইটো এনেকুৱা সৰু সৰু ৰখা হয়, আৰু ইয়াৰ পৰা গজালি ওলায়, আৰু সেই গজালি ওলোৱা আলুখিনি মানে ৰুব লাগে। মই এইখিনি এনেকৈ লৈছিলোঁ, আৰু ইয়াৰ মই এটা এটাকৈ ৰুই যাম। এতিয়া মই কেনেকৈ ৰুইছিলোঁ সেইখিনি আপোনালোকক দেখুৱাই দিওঁ। এনেকৈ শাৰীবিলাকত এটা এটাকৈ আলু বহুৱাই দি গৈছিলোঁ, আৰু ইয়াত বেছি ঘন হ'ব নালাগে, সৰু সৰু হ'লেও বেছিকৈ ঘনকৈ ৰুব নালাগে। ইয়াৰ মানে এটা হিচাপ হ'লে ভাল হয়, আৰু সেই হিচাপটো মানে হাতখন মেলি যেতিয়া এবেগে এনেকুৱা এটা হিচাপ হ'ব, হাতখনৰ এবেগেত সেইখিনি হিচাপ কৰি মানে ৰুলে ভাল হয়। তেতিয়া বেছি ঘন নহ'ব, আৰু মানে আলুখিনি মানে বাঢ়িবলৈ সুবিধা পাব, সেইকাৰণে এনেকৈ ৰোৱা হৈছিল। আৰু এনেকৈ আলুখিনি ৰোৱাৰ পিছত ইয়াত গোটেই আলুখিনি যেতিয়া ৰোৱা হৈ গ'ল তেতিয়া মই ইয়াতে এনেকৈ মাটি দি লৈছিলোঁ, মানে গোটেইখিনি মাটি দিব লাগে, মানে আলুখিনি ঢাক খাই যাব লাগে। আৰু তেতিয়া মানে যিটো গজালি আছে সেইটো ৰ'দত শুকাই নাযায়, সেইকাৰণে ইয়াত মই মাটিৰে এনেকৈ ঢাকি দিছোঁ, আৰু তেনেকৈ ঢাকি দিব লাগে। তেতিয়া ইয়াৰ কেইদিনমান পিছত গজালিখিনি সেউজীয়া হৈ ওলাই আহিব। আলুখিনি ৰোৱা 15 দিন হৈ গ'ল, আৰু গছখিনি এনেকুৱা হৈছে আলুৰ গছখিনি। আৰু এতিয়া ইয়াৰ দুই কাষে মানে মাটি উঠাই দিব পৰা হৈ গৈছে, আৰু মাটি উঠাই দিলে গছডাল হালি নাযাব, নহ'লে গছডাল হালি যাব আৰু মানে ফলৰ কাৰণে দিগদাৰ হ'ব। মাটি উঠাই দিলে ইয়াৰ আলুৰ ফলবিলাক আহিবলৈ সুবিধা হ'ব, সেইকাৰণে ইয়াক মাটি উঠাই দিব লাগে। আলুখিনি ৰোৱাৰ 35 দিন পিছত আলুৰ গছখিনি এনেকুৱা হৈছে, আৰু ইয়াত মাটি উঠাই দিয়া হৈছে। এতিয়ালৈকে দুবাৰ মাটি উঠাই দিয়া হ'ল, আৰু উঠাই দিব লাগিব। আৰু মানে ওখ হ'লে আলুখিনি বাঢ়িবলৈ সুবিধা পায়, সেইকাৰণে এনেকৈ উঠাই দিয়া হৈছে। মই ভিডিঅ'ৰ প্ৰথমতে যিখিনি আলু দেখুৱাইছিলোঁ সেইখিনি মোৰ আলুখিনি যেতিয়া 2 মাহ হৈছিল তেতিয়া লোৱা ভিডিঅ' আছিলে, আৰু 2 মাহত আলুখিনি তেনেকুৱা হৈছিল, ধুনীয়া হৈছিল তেতিয়া আলুখিনি। আৰু এই যেতিয়া উঠোৱালৈকে মানে আলুখিনি 3 মাহৰ অলপ বেছি হৈছিল বয়স, আৰু তেতিয়াই মই আলুখিনি উঠাই দিলোঁ। অন্যবাৰ অলপ দেৰিকৈ উঠাওঁ, কিন্তু এইবাৰ বতৰৰ কাৰণে সোনকালে উঠাবলগীয়া হ'ল। আজিলৈ ভিডিঅ'টো এইখিনিয়ে। ভিডিঅ'টো যদি ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, আৰু মোৰ চেনেলটোত যদি নতুন হয় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব। নেক্সট ভিডিঅ'লৈকে বাই।